নমস্কাৰ বন্ধুসকল, আশা কৰো ভালে আছে। অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত খালি হোৱা পদসমূহৰ দৰমহা গাঁথনিৰ বিষয়ে আজি এই ভিডিঅ'টো লৈ অহা হৈছে। আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত খালি হোৱা পদসমূহৰ ভিতৰত এছিষ্টেণ্ট ব্লক ডেভেলপমেণ্ট অফিচাৰ, গ্ৰাম উন্নয়ন ছেক্ৰেটাৰী, জুনিয়ৰ এছিষ্টেণ্ট, টেক্স কালেক্টৰ আদি পদসমূহ আছে। গতিকে আজি আমি এই পদসমূহক কোনটো পদত আপোনালোকে কিমান টকাকৈ দৰমহা লাভ কৰিব তাৰ ওপৰত আলোচনা কৰিম। যিহেতু এই পদসমূহৰ পে স্কেল হৈছে 14,000 টকাৰ পৰা 60,500 টকা, গতিকে আপোনালোকে যেতিয়া ফাৰ্ষ্ট জইনিং কৰিব তেতিয়াহ'লে আপোনালোকৰ পে স্কেল হ'ব 14,000 টকা। গতিকে চাব, ফাৰ্ষ্ট পদটো হৈছে এছিষ্টেণ্ট ব্লক ডেভেলপমেণ্ট অফিচাৰ। এই পদত যেতিয়া আপোনালোকে জইনিং কৰিব তেতিয়া আপোনালোকৰ পে'মেণ্ট হ'ব 14,000 টকা আৰু সেনেকৈ গ্ৰেড পে' হ'ব আপোনালোকৰ 7,600 টকা। গতিকে বেছিক হ'ব আপোনালোকৰ পে'মেণ্ট আৰু গ্ৰেড পে' দুয়োটা প্লাছ কৰাৰ পিছত বেছিক পে' হ'ব আপোনালোকৰ 21,600 টকা। আৰু ডিয়াৰনেছ এলাউেন্স বৰ্তমান 17% চলি আছে, গতিকে আপুনি বেছিকৰ ওপৰত যদি 17% ওলায় তেতিয়াহ'লে হ'ব 3,672 টকা। গতিকে বেছিক প্লাছ ডিএ হ'ব আপোনালোকৰ 25,272 টকা। আৰু HRS 7% এইটো আপোনালোকৰ বেছিকৰ ওপৰত 7% হ'ব, গতিকে হ'ব 1,512 টকা। আৰু মেডিকেল এলাউেন্স 600 টকা লাভ কৰিব, গতিকে গ্ৰছ চেলাৰী হ'ব আপোনালোকৰ 27,384 টকা। আৰু এই পদসমূহতো আপোনালোকৰ ডিডাকশ্যন হ'ব, যেনেকৈ আপোনালোকৰ নিউ পেছ স্কিমৰ ডিডাকশ্যন হ'ব 10%। এই 10%টো আপোনালোকৰ বেছিক আৰু ডিএ 25,272 টকাৰ ওপৰত 10% ডিডাকশ্যন হ'ব, গতিকে ডিডাকশ্যন হ'ব আপোনালোকৰ 2,527 টকা। জি আই এছত কাটিব আপোনালোকৰ 200 টকা আৰু সেনেকৈ পি টেক্স কাটিব 208 টকা, গতিকে টোটেল ডিডাকশ্যন হ'ব আপোনালোকৰ 2,935 টকা। এছিষ্টেণ্ট ব্লক ডেভেলপমেণ্ট অফিচাৰ যোনটো পঞ্চায়তৰ হয় সেইটো আপোনালোকৰ নেট চেলাৰীত লাভ কৰিব 24,449 টকা। তাৰপিছৰ পদটো হৈছে এছিষ্টেণ্ট ব্লক ডেভেলপমেণ্ট অফিচাৰ WNC। গতিকে এই পদৰো পে'মেণ্ট হ'ব আপোনালোকৰ 14,000 টকা আৰু গ্ৰেড পেছ 7,600 টকা। গতিকে সেইমতে চালে আপোনালোকৰ দৰমহা গাঁথনি প্ৰায় একে হ'ব। এছিষ্টেণ্ট ব্লক ডেভেলপমেণ্ট অফিচাৰ পদতো আপোনালোকৰ গ্ৰছ চেলাৰী 27,384 টকা আৰু সেনেকৈ আপোনালোকৰ নেট চেলাৰী হ'ব 24,449 টকা। তাৰপিছৰ পদটো হৈছে এছিষ্টেণ্ট ব্লক ডেভেলপমেণ্ট অফিচাৰ ছিনিয়ৰ গ্ৰাম সেৱক। গতিকে এই পদৰো আপোনালোকৰ পে'মেণ্ট হ'ব 14,000 টকা আৰু গ্ৰেড পে' হ'ব 7,600 টকা, গতিকে সেনেকৈ আপোনালোকৰ টোটেল চেলাৰী নেট চেলাৰী যোনটো হ'ব আপোনালোকৰ 24,449 টকা। তাৰপিছৰ পদটো হৈছে গ্ৰাম পঞ্চায়ত ছেক্ৰেটেৰী। এই পদতো আপোনালোকৰ পে'মেণ্ট 14,000 টকা লাভ কৰিব, কিন্তু গ্ৰেড পে' আপোনালোকৰ অকণমান কমিব। ইয়াতে আপোনালোকৰ গ্ৰেড পে' 7,400 টকা পাব আৰু সেইমতে আপোনালোকৰ বেছিক পে' হ'ব 21,400 টকা। আৰু ডি এ 17% বৰ্তমান 17% চলি আছে, গতিকে আপোনালোকৰ ডি এ 17% হ'লে আপোনালোকৰ হ'ব 3,638 টকা। গতিকে বেছিক প্লাছ ডি এ হ'ব আপোনালোকৰ 25,038 টকা। আৰু এইচ আৰ এ মেডিকেল এলাউেন্স এইখিনি প্লাছ কৰাৰ পিছত আপোনালোকৰ গ্ৰছ চেলাৰী হ'ব 27,136 টকা। আৰু এইখিনিৰ পৰা আপোনালোকৰ 2,911 টকা ডিডাকশ্যন হোৱাৰ পিছত আপোনালোকৰ টোটেল নেট চেলাৰী লাভ কৰিব 24,225 টকা। ইয়াৰ পিছত নেক্সট পদটো হৈছে জুনিয়ৰ এছিষ্টেণ্ট। গতিকে এই পদত আপোনালোকৰ পে'মেণ্ট 14,000 টকা একে থাকিব, কিন্তু গ্ৰেড পে' ইয়াতে কমিব। ইয়াতে গ্ৰেড পে' আপোনালোকৰ 5,600 টকা লাভ কৰিব, গতিকে সেইমতে যদি আপোনালোকৰ চাব যায় তেতিয়াহ'লে গ্ৰছ চেলাৰী লাভ কৰিব আপোনালোকে 24,904 টকা আৰু ডিডাকশ্যন হ'ব 2,701 টকা, গতিকে টোটেল নেট চেলাৰী লাভ কৰিব আপোনালোকে 22,203 টকা। তাৰপিছত লাষ্ট পদটো হৈছে টেক্স কালেক্টৰ কাম ৰোড মহৰাৰ। এই পদতো আপোনালোকৰ পে'মেণ্ট 14,000 টকা থাকিব আৰু গ্ৰেড পে' আপোনালোকৰ 5,200 টকা থাকিব, গতিকে সেইমতে চাব গ'লে আপোনালোকৰ গ্ৰছ চেলাৰী হ'ব 24,408 টকা আৰু আপোনালোকৰ NPS, GIS আৰু পি টেক্স ডিডাকশ্যন হয় আপোনালোকৰ নেট চেলাৰী লাভ কৰিব 21,754 টকা।